হে গাইজ ৱেলকাম ইউটিউব চেনেল তো মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু ত' বহুত দিন মই একেবাৰে ভিডিঅ' কৰা নাছিলোঁ আৰু আজি মন গ'ল যে এটা ভিডিঅ' কৰোঁ বুলি ত' ত চাই থাকিব আগলৈ ভিডিঅ'টো আজি মই কি কি দেখাওঁ কি কি কৰোঁ তো ব'লক চাই থাকিব আগলৈ ভিডিঅ'টো কুৰ্চা দি কৰা পুতলা দেখাম যিহেতু মোৰ বায়ে বনাইছে আৰু বলকচোন দেখাওঁ পুতলাটো কুৰ্ছা দি কৰিব পাৰে বহুত ধুনীয়া হয় আপোনালোকে যদি কোনে কোনোবাই কুৰ্চা কৰিবলৈ জানে তেনেহ'লে এই তেনেকৈ পুতলা ঘৰত বনাই সজাই থ'ব পাৰিব এইটো পুতলাটো আৰু এই পুতলাটো একেবাৰে এজনী হ'ল ছোৱালী আৰু বা বনাই থৈছে আৰু এটা ল'ৰা আছে আপোনালোকক দেখাই দিম চাওকচোন এইটো ভাল লাগিছেনে প্লিজ ক'ব আপোনালোকে তো আৰু এটা আছে বলক দেখাই দি আছোঁ ত' এইটো এইটো হ'ল ল'ৰা দেখিছেনে এনেকুৱা লাগিছে প্লিজ আপোনালোকে ক'ব সেইটো পুতলাটো দেখাই দিলোঁ আপোনালোকক আৰু কোনে কোনে জানে কুৰচা আৰু কোনে কোনে কুৰচাৰ কাম ভাল পায় তো প্লিজ জনাব আৰু তই ব'লক চাই থাকিব গ'লে ভিডিঅ'টো মই আজি কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকক বহুত দিনৰ মূৰত পাইছোঁ তেনেহ'লে তো মই কি কি কৰোঁ চব শ্বেয়াৰ কৰি আছোঁ তো চাই থাকিব গ'লে আমাৰ মইনা শুই আছে তাই তাই একেবাৰে বেচেদি বহুত দুখৰ কাহিনী এদিন ক'ম বাৰু তাইৰ কাহিনীটো তো তাই এতিয়া শুই আছে আৰামত কাৰ্পেটত ফেনৰ বতাহত ত' গাইজ আমাৰ ঘৰত গাৰ্ডেন এটা আছে একেবাৰে সৰু সুৰা গাৰ্ডেন তো বোলক আপোনালোকক তাকে দেখাওঁ কেনেকুৱা কেনেকুৱা দিছোঁ বাৰাণ্ডাৰ পৰা তো এয়া দেখিছেনে ফুল তো ফুল মানে কি ক'ব আৰু গছ পাতে ফুল আৰু ত' এয়া চাওক এনেকৈয়ে ৰুই থৈছোঁ যিহঁত পাৰিছোঁ আগতেও আপোনালোকক দিছিলোঁ ভিডিঅ' তো এইফালেও আমাৰ ফুল আছে মানি প্লেণ্ট তাৰপৰা এইবোৰ আছে ইয়াতে এইখন টেবুলত থৈ দিছোঁ এয়া দেখিছেনে অকণ আন্ধাৰ হৈ আহিছে কাৰণে ভিডিঅ'টো অকণমান হেৰি নহ'ব পাৰে তই এয়া মানি প্লেন আৰু এইবোৰ হৈ গ'ল মন্দিৰৰ ফটো বাহিৰত তই এয়া হৈ গ'ল মোৰ মানি প্লেন তই এয়া বস্তু সেয়া চাওক এইফালৰ বাহিৰৰ পৰিৱেশ এই সোপা ফুল আৰু এই আমাৰ সৰু সুৰা মন্দিৰ ত' সেইফালে হৈ গ'ল আমাৰ ঘৰৰ ওচৰৰ মানুহ তো এইফালে হৈ গ'ল আৰু ফুল চক এইবোৰ ফুল আছে দেখাই দিছোঁ আপোনালোকক অকণমান এতিয়া এইফালে ফুল তব চাই থাকক মই দেখাই দিছোঁ ফুল মই কি কি ফুল লগাই থৈছোঁ ঘৰত তা এইবোৰ দেখিছেনে টগাইছ এইবোৰ গাইজ আমাৰ ঘৰৰ আগফিলখন অকণমান আপোনালোকক ফুলনি বাগানখন দেখাবলৈ চেষ্টা কৰিলোঁ তো মই আৰু এটা ৰেচিপি আপোনালোকক দেখাম তো ব'লক চাই থাকিব আগলৈ তো গাইজ মই লৈছোঁ এতিয়া ইয়াতে ময়দা আৰু সোৱাদ অনুসৰি ইয়াতে নিমখ দি দিব তাৰপিছতে ইয়াত দি দিব অকণমান ৰেড চিলি গুড়া তাৰপিছতে আৰু ইয়াতে দি দিব অকণমান জিৰা তো ইয়াতে মই দি দিলোঁ জিৰা আৰু এতিয়া মই ধুনীয়াকৈ যেনেকৈ আমি আটা মঠি লওঁ তেনেকৈ তই গাজ মই মঠি ল'ম তো চাই থাকিব আগলৈ একেবাৰে সহজ আৰু ঘৰত মানে সহজে বনাই খাব পাৰি গছ মই ইয়াতে অকণমান গৰম পানী ঢালি দিলোঁ আৰু ধুনীয়াকৈ মই মঠি ল'ম এয়া মঠি ল'লোঁ আৰু কাৰেণ্টটো গুচি গ'ল আৰু মই এতিয়া কৰি আছোঁ সৰু এটা লাইটৰ হেৰিতে তই চাই থাকিব আগলৈ এতিয়া মই যেনেকৈ আমি ৰুটি বনাওঁ তেনেকৈ মই বেলি ল'ম তই এয়া হৈ গ'ল বেলি ল'লোঁ আৰু চাই থাককচোন ত' ভি এয়া বেলি ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া মই বাকীকেইটাও সেনেকৈ কৰি বেলি ল'ম আৰু আপোনালোকক দেখাই দিছোঁ চিম্পলটো মই এনেকৈ ঢাকনি এখন লৈ ল'লোঁ এনেকৈ গোলবোল বনাই দিম ৰুটিকেইটা আৰু এখন এখনকৈ এৰুৱাই ল'ম ত চাই থাকিব দেখিলেনে তই গাইছ একেবাৰে কাৰেণ্ট নোহোৱাৰ কাৰণে অসুবিধা হৈছে তো এনেকৈ বনাই ল'ম মই ৰুটি যেনেকৈ ৰুটি বেলোঁ তেওঁ এই ৰুটি বেলা নহয় এই ঢাকনখনৰ লগতে মই হেৰি কৰি লৈছোঁ ঠিক আছে আৰু মই এনেকৈ বনাই লৈছোঁ আৰু এইখনো বেলি লৈছোঁ তো বনাই কৰি আমাৰ একেবাৰে ফ্ৰিজটো খালী আৰু ইয়াতে মই থৈ দিছিলোঁ আমাৰ দিনত বনোৱা দালি আছিলে অলপ তাৰপিছতে এতিয়া থৈ দিয়া গৈছে দালিখিনি ত' এতিয়া মই লৈ যাম বলকচোন এই ৰেচিপিটো দালিৰ সতে হয় তই বলক লৈ যাওঁ আৰু এটা ডিম লৈ যাম মই তো আমাৰ ফ্ৰিজটো একেবাৰে খালী খালি চাই নাহাঁহিব তই বলক চাই থাকিব আৰু মই লাইট ক'ট লৈ লৈছোঁ দেখিছেনে তই গাই তব অলপ চাই থাকিব আগতে তাৰ বিলাহী এটা আৰু পিঁয়াজ এটা ধুনীয়াকৈ এই বিলাহীটোৱে পিঁয়াজটোৱে ধুনীয়াকৈ কুটি লওঁ আৰু এইখিনি মই ধুনীয়াকৈ বেলি ল'লোঁ তো চাওকচোন অকণমান তেৰা বেকা হ'ল আৰু কি কৰিব তব অলক আন্ধাৰে বোধাৰে কৰা কামহে এয়া কাটি কুটি ল'লোঁ আৰু আদা নহৰু অকণো খুন্দি ল'লোঁ আৰু এইফালে মই কেৰাহী পাতি দিলোঁ তব অলপ চাই থাকিব তো মই কেৰাহীত এতিয়া তেল ঢালি লওঁ একেবাৰে মানে ঘৰত যদি আপোনালোকৰ একেবাৰে বাচি যায় দালি বা আপোনালোকে বনাই খাব পাৰে দালিটো তো এনেকৈ ৰেচিপি এটা বনাই খাবচোন একেবাৰে সহজ একেবাৰে দালি ৰুটি বুলি কয় তো বহুত সোৱাদ লাগে খাবলৈ একেবাৰে তো ভুকো মৰি যায় আৰু খাই বহুত সোৱাদ লাগে তো চাই থাকিব আগলৈ ভিডিঅ'টো মই কি কি কৰোঁ তো এতিয়া মই ঢালি দিছোঁ পিঁয়াজ ধুনীয়াকৈ মই ভাজিলে পিঁয়াজ ঢালি দিলোঁ আৰু ইয়াতে মই দুটা জলকীয়াও দি দিছোঁ শুকান জলকীয়া মই এতিয়া ঢালি দিলোঁ আৰু ভাজি লৈছোঁ ধুনীয়াকৈ সোৱাদ অনুসৰি নিমখ দিম কাৰণ দালিখিনিততো নিমখ দিয়াই থাকে হালধি দিয়াই থাকে দিলোঁ সোৱাদ অনুসৰি নিমখ আৰু হালধি ধুনীয়াকৈ ভাজি ল'ম এই ৰেচিপিটো ঘৰত বনাই খাব বহুত টেষ্ট লাগে খাবলৈ দেখিছেনে ধুনীয়াকৈ ভাজি ল'ম আৰু ইয়াতে ডিমটো মই ভাজি দিম চাই থাকিব মই ডিমটো ভাগি দিলোঁ ধুনীয়াকৈ ভাজি লওঁ এনেকৈ আমি ডিম ভাজি লওঁ নৰ্মেলকৈ ঘৰত খাব হ'লে কেতিয়াবা ভাতৰ লগত তো এনেকৈ ভাজি ল'ম আৰু বাচি থকা দালিখিনি ইয়াতে মোৰ ডিম ভাজা আৰু এতিয়া মই ঘৰত বাচি থকা দালিখিনি অনিষ্ট নকৰি তো ইয়াতে মই ঢালি দিম ধুনীয়াকৈ এটা ৰেচিপি এইটো ৰেচিপি আপোনালোকে একেবাৰে ঘৰত বনাই খাব বহুত টেষ্টি লাগে খাবলৈ ত' এতিয়া মই এইখিনি গৰম হ'বৰ কাৰণে একেবাৰে মিঠাতেলো কম দিব কম প্ৰয়োজন হয় আৰু একেবাৰে সহজতে বনাই খায় গাইজ এতিয়া মই ঢালি দিম অকণমান পানী যিহেতু অকণ লেপ ঠেপ হ'ব লাগিব পানী ঢালি দিলোঁ এতিয়া মই ভালকৈ ঢাকন লগাই দিম অকণ উতলিবলৈ দিম দালিখিনি তো চাই থাকিব আগলৈ ভিডিঅ'টো আৰু আপোনালোকে প্লিজ প্লিজ এনেকৈ বনাই খাব যদি ঘৰত দালিও নাথাকে তেনে এক্সট্ৰাকৈ দালিখিনি বনাই হৈ গৈছে উতলি গৈছে পোৰা এতিয়া মই ঢালি দিম ইয়াতে আদা নহৰু আৰু মছলা নিদিওঁ কাৰণ মছলা ভাল নালাগে গৰম দিনত খাবলৈ তকণমান দি দিছোঁ আদা নহৰু ভালকৈ উতলিবলৈ দিম আৰু অকণমান ঢাকন লগাই দিম তাৰপিছত হৈ আছে এয়া মোৰ দালি দিম আৰু ইয়াতে অকণমান হেৰিও দিয়া আছিলে লাও ত হৈ আছে এতিয়া চাই থাককচোন মই এইখিনি এতিয়া এনেকৈ কৰি ভাজ কৰি ল'ম একেবাৰে বহুত ধুনীয়াকৈ ভাজ কৰি কৰি ল'ম তাৰপিছত এনেকৈ ভাজ কৰি ল'ম তো দেখিছানে এইটো এই টোপোলাটো লিখিয়াকৈ ভাজ কৰি ল'ম এইটো আৰু ইয়াতে এনেকৈ গাই চক এনেকৈ কৰি ঢালি দিম তো দেখিছেনে একেবাৰে সহজ বনাবলৈ এয়া এটা বনাই আছোঁ এনেকৈ কৰি দেখিছানে টোপোলা কৰি কৰি তো এয়া অকণমান লাইটৰ পোহৰটো কাৰণে অলপ ডিষ্টাৰ্ব দিগদাৰ হৈছে তো এই তেনেকাকে কৰি মই ঢালি দিম তই চাওক এইটো এনেকৈ কৰি ঢালি দিব এই ৰুটিকেইখন এনেকৈ কৰি ভাজ কৰি কৰি আপোনালোকে এনেকৈ ঢালি দিব মোৰ হৈ গৈছে এইয়া দালি ৰুটি আৰু মই এতিয়া ঢালি দিলোঁ সকলো আৰু অকলে অকলে ভিডিঅ' কৰিবলৈ বহুত দিগদাৰ হয় কাৰণ মই ষ্টেণ্ড চিষ্টেণ্ড নলওঁ আগতো জানেই আপোনালোকে আৰু এতিয়া মোৰ দালি ৰুটি ধুনীয়াকৈ এতিয়া হৈ গৈছে এয়া চাওকচোন এয়া কি ধুনীয়াক হৈ গৈছে আৰু অকণ উতলিবলৈ দিম উতলাৰ পাছত আপোনালোকক দেখাই আছোঁ চাই থাকিব তো এইখিনি মোৰ দালি ৰুটি হৈ গৈছে দালি ৰুটি মোৰ দালি ৰুটিখিনি চাওক হৈ গৈছে আৰু এতিয়া বোলো বাতি এটা আৰু মই ধুনীয়াকৈ এতিয়া ওলাই ল'ম মোৰ যি দালি ৰুটি চাওকচোন কি ধুনীয়া হৈছে খাবলৈ প্লিজ আপোনালোকে ট্ৰাই কৰি চাব আৰু এয়া ইয়াতে ওলাই ল'ম ও ও ওলাই লৈছোঁ মই দালি ৰুটি বনালোঁ আৰু আপোনালোকক খায়ো দেখাম তো কেনেকুৱা হৈছে আৰু আমাৰ মোৰ লগত আছে দুটা আমাৰ কণমানি আৰু কণমানি মানে আমাৰ ঘৰৰ সদস্য আৰু ত' বলকচোন দেখাওঁ আপোনালোককো ত' ময়ো আহিছোঁ খাবলৈ আৰু সিহঁতকো লৈ আহিছোঁ লগত আহি গ'ল মোৰ খাবলৈ দালি ৰুটি তো মই বনাই ল'লোঁ এইফালে দালি ৰুটি ধুনীয়াকৈ হৈ গ'ল ইয়াতে মই দি দিলোঁ ইমান ধনিয়া পাত অলপ তো এইফালে আহি গ'ল আৰু আহ এয়া আমাৰ এইজনী অকণমান ইজনী এইজনী এজনী বহুত দুষ্ট তাই তো চাই দেখকচোন এইয়া আহি গ'ল এয়া ওচৰলৈ আহি গ'ল পুহিবলৈ আহি গ'ল তো চাওকচোন খেদাই লৈছোঁ মই এয়া খাবলৈ তো খাই লওঁ খাই বয়স হ'ল দালি ৰুটি আৰু এতিয়া ভিডিঅ'টো ইমান তাতে খামনি মাৰোঁ আৰু আমাৰ ঘৰত দেখিছে নহয় এইয়া খাই আছে বিস্কুট আমাৰ পোৱালি মেকুৰীটো আজিলৈ ইমান ভিডিঅ'টো সামৰণি মাৰিছোঁ কাইলৈ নতুন এটা ভিডিঅ' লৈ আহিম আৰু মই বহুত দিন ভিডিঅ' চিডিঅ' ঢালা নাছিলোঁ আৰু মই ক'ত গৈছিলোঁ কি কৰিছিলোঁ কি কৰি থাকোঁ সকলো আপোনালোকক জনাই থাকিম আৰু আজিলৈ আহোঁ ভিডিঅ'টো যদি ভাল লাগিছে দালি ৰুটি তো ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাত আজিলৈহে বাই বাই